আমেরিকায় বনাবলৈ বিচাৰিছে এটা নতুন নিউক্লিয়ার বম। আমেরিকা এক প্রকার সাজু হয়েছে এবিধ নতুন পারমাণবিক বোমা লৈ বা এবিধ নতুন পারমাণবিক অস্ত্র লৈ। শেহতীয়াকৈ দুখনকৈ পৃথিবীত যুদ্ধ চলি আছে, এখন ৰাছিয়া ইউক্রেইনৰ যুদ্ধ আৰু আনখন শেহতীয়াকৈ প্ৰায় 25 দিন ইতিমধ্যে পাৰ হৈছে ইজৰাইল আৰু হামাছৰ মাজৰ সংঘাত। এই গোটেই সংঘাতৰ মাজতে আন এটা খবৰ হৈছে, শেহতীয়াকৈ চীনে নিজৰ যি নিউক্লিয়াৰ ষ্টকপাইল বা যি নিজৰ পাৰমাণৱিক অস্ত্ৰ সেয়া 2030 চনলৈকে দুগুণ কৰাৰ এটা পৰিকল্পনা এটা হাতত লৈছে। তাৰ মাজতে এই খবৰটো যে আমেৰিকাই নিজৰ যি শক্তি সেয়া বঢ়াই তুলিবলৈ বিচাৰিছে, নিজৰ পাৰমাণৱিক শক্তি বঢ়াবলৈ বিচাৰিছে আৰু এটা নতুন ভেৰিয়েণ্টৰ গ্ৰেভিটি B61 ছিৰিজৰ বোমা এটা তৈয়াৰ কৰিবলৈ আগবাঢ়িছে। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে এই যে আমেৰিকাই হাতত লোৱা এই নতুন পৰিকল্পনা, এই বোমাটোৰ শক্তি কিমান জানেনে? দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত হিরোশিমাত পেলোৱা যিটো বোমা আছিল তাতকৈ 24 গুণ বেছি শক্তিশালী হ'ব আমেৰিকাৰ এই নতুন বোমাটো, যাক কোৱা হ'ব B61-13 বুলি। B61-13 এই ভেৰিয়েণ্টটো বৰ্তমান আমেৰিকাৰ হাতত থকা B61-12ৰ এটা আধুনিক, এটা মডাৰ্ণ ভেৰিয়েণ্ট। আৰু এই ভেৰিয়েণ্টটো এফালে আমেৰিকা যথেষ্ট শক্তিধৰ এখন ৰাষ্ট্ৰ আৰু এই দিশৰ পৰা এই বোমাবিধে বা এই পাৰমাণৱিক অস্ত্ৰবিধে আমেৰিকাৰ শক্তি হয়তো আৰু কেইবা গুণে বঢ়াই তুলিব। স্বাভাৱিকতে এই গ্ৰেভিটি বোমাটোক লৈ এতিয়া এই কথা পোহৰলৈ অহাৰ লগে লগে স্বাভাৱিকতে এতিয়া চাৰিওফালে গোটেই বিশ্বজুৰি চৰ্চা আৰম্ভ হৈছে। আসলতে আমেরিকার ডিপার্টমেন্ট অফ ডিফেন্সে, প্রতিরক্ষা বিভাগে এই পরিকল্পনা সম্পর্কে শেহতীয়াকৈ কিছু কথা প্রকাশ করেছে। এক প্রকার আমেরিকায় নিজের হাতত শক্তি কিমান আছে আর কেনেকৈ আমেরিকায় নিজের নিরাপত্তা সুনিশ্চিত করবর বাবে আগবাড়িছে সেই বিষয়খিনি যেন দাঙি ধরবলে বিচাৰিছে গোটেই বিশ্বর আগত। আর এবার এই ঘোষণার জড়িয়ে চর্চা এই ধরনেও হয়েছে। পেন্টাগন হাজু কিন্তু অবশ্যই এতিয়া এই B61-13 এই পারমাণবিক বোমার বাবে খালি এতিয়া কেবল লবলৈ বাকি আছে সম্পূর্ণ আনুষ্ঠানিক অনুমোদন। অনুমোদন বা সিলমোহর লাগি যাওয়ার লগে লগে এই প্রক্রিয়া আমেরিকার আরম্ভ করে দিব বা প্রতিরক্ষা বিভাগে ডিপার্টমেন্ট অফ ডিফেন্সে আরম্ভ করে দিব। পরিকল্পনা যুগত ইতিমধ্যে হয়ে গেছে। আমেরিকার যে মূল নিউক্লিয়ার গ্রেভিটি বোমা, এই মূল বোমাবিধৰে এটা অংশ হ'ব এই নতুন পৰিকল্পনা বা B61-13 নিউক্লিয়াৰ বোমা, পাৰমাণৱিক বোমা। শেহতীয়াকৈ আমেৰিকাই নিজৰ শক্তি বৃদ্ধি কৰাত বহুখিনি গুৰুত্ব দিছে আৰু দিব স্বাভাৱিকতে। একো একোখন ৰাষ্ট্ৰই চাৰিওফালৰ পৰা নিজকে অধিক শক্তিশালী কৰি ৰাখিবলৈ প্ৰতিটো মুহূৰ্ততে গৱেষণা নিৰীক্ষণ পৰিকল্পনা মজুত কৰি থাকে, নতুন নতুন পৰিকল্পনা কৰি থাকে। সেয়া প্রত্যেকখন বিশ্বর দেশে সেই ধরনে নিজক শক্তিশালী করে রাখি বিচাৰে, বিশেষকৈ নিজৰ সীমা মজবুত করে রাখি বিচাৰে, নিজৰ সীমা সুরক্ষিত করে রাখি বিচাৰে। আর আমেরিকা কেন ইয়াৰ বাবে ব্যতিক্রম হব? শেহতীয়া যদি আমি দুখন যুদ্ধৰ কথা কওঁ, ইউক্রেইন ৰাছিয়াৰ মাজৰ সেইখন সংঘাত আৰু আনহাতে যদি ইজৰাইল হামাছৰ সংঘাতৰ কথাই কওঁ, আমেরিকা পোনপটীয়াকৈ একেবাৰে যুদ্ধত নামি নপৰিলেও আমেরিকাই নিজৰ যি বন্ধু ৰাষ্ট্ৰ বা বন্ধু পাৰ্টি সেই বন্ধু পক্ষক ইতিমধ্যে তেওঁলোকে চিনাক্ত কৰিছে বা বন্ধু হিচাপে বাছি লৈছে একো একোটা পক্ষক। আৰু সেই ধৰণেৰে আমেৰিকাৰ গোটেই বিশ্বতে সেই ধৰণে আমেৰিকাই এই বিশেষকৈ নিৰাপত্তাজনিত দিশবোৰত নিজৰ এটা হোল্ড এটা ৰাখিবলৈ সদায় বিচাৰে। অৱশ্যে এই যে B61-13 ভেৰিয়েণ্টটোৰ কথা কোৱা হৈছে, এই নতুন পাৰমাণৱিক বোমাটোৰ কথা কোৱা হৈছে, এই নতুন পাৰমাণৱিক বোমাটোৱে অৱশ্যে আমেৰিকাৰ যি নিউক্লিয়াৰ ৱেপনৰ সংখ্যা সেয়া বঢ়াই নতুলে। অৱশ্যে B61-7সমূহক ই ৰিপ্লেচ কৰিব, সেয়া B61-7ৰ ঠাইত এই নতুন বোমাই ঠাই ল'ব। এতিয়া একেবাৰে সাধাৰণভাৱে যদি আপুনি ভাবিছে যে B61 বোমাবোৰ কেনেকুৱা বোমা, কি ধৰণৰ পাৰমাণৱিক বোমা, ই হৈছে এটা গ্ৰেভিটি বোম যি গ্ৰেভিটি হিচাপে কাম কৰে
আৰু ইয়াক একো একোখন এয়াৰক্ৰাফ্টৰ পৰা ড্ৰপ কৰা হয় এই B-61 বোমা আমেৰিকাৰ নিৰাপত্তা বাহিনীৰ হাতত বা মিলিটাৰীৰ হাতত যোৱা 1968 চনৰ পৰাই আছে আৰু ই আমেৰিকাক অধিক শক্তিশালী কৰি তুলিছে কিন্তু ক্ষান্ত ইয়াতে থাকিবলৈ বিচৰা নাই আমেৰিকাই নতুন নতুন পৰীক্ষা নিৰীক্ষা চলি আছে নতুন নতুন শক্তি বৃদ্ধিৰ বাবে পৰিকল্পনা যুগুত কৰি আছে আৰু তাৰে অংশ হৈছে B-61-13A নিউক্লিয়াৰ বোমা বিভিন্নজন বিশেষজ্ঞৰ মতে এই নতুন বোমাবিধে আমেৰিকাক বিভিন্ন শত্ৰুপক্ষৰ পৰা বচাই ৰাখিব বা বচাই ৰখাটোৰ লগতে আন এটা ধৰণেও আমি বিষয়টো চাব পাৰোঁ যে কোনোবাই হয়তো আমেৰিকাৰ ওপৰত হাত দিয়াৰ পূৰ্বে হয়তো আৰু ভাবিব B-61 বোমাবিলাকৰ যদি আমি আকাৰ বা আকৃতিৰ কথা যদি কওঁ ই আচলতে দুটা ৰেফ্ৰিজৰেটৰ আপুনি ভাবি লওক আৰু দুয়োটা ৰেফ্ৰিজৰেটৰ যদি আমি দীঘলীয়াকৈ যদি দুয়োটা ৰেফ্ৰিজৰেটৰ আমি লগ লগাই দিওঁ তেনেহ'লে যিমান দীঘল হ'ব সিমানমান দীঘলে সিমানমান ডাঙৰ আৰু যদি বহল প্ৰায় 1 ফুটমানতকৈ কিছু বেছি ওজনো আছে নথকা নহয় আৰু এই বোমাকেইটাৰ যি শ্বেপ সেয়া খুব স্লেণ্ডাৰ আৰু দুয়োটা মূৰে পইণ্টেড আমেৰিকাৰ যি নিউক্লিয়াৰ গ্ৰেভিটি বোমা B-61ৰ এই গোটেই পৰিয়ালটোৰে বা B-61 বোমাবিলাকৰ একেবাৰে আধুনিক বোমাটো হৈছে B-61-12 আৰু যি নতুন বোমাবিধৰ কথা কোৱা হৈছে ই হ'ব B-61-12ৰে এটা মডাৰ্ণ ভাৰ্চন এটা নতুন ভেৰিয়েণ্ট এটা আধুনিক ভেৰিয়েণ্ট এটা B-61 বা B-61-13ৰ এই নতুন বোমাবিধ যি পৰিকল্পনা কৰিছে আমেৰিকাই ইয়াৰ যি শক্তিৰ তুলনা কৰা হৈছে ইয়াক এইধৰণে আমি তুলনা কৰিব পাৰোঁ যে যি জাপানৰ হিৰোশিমা যিটো বোমা পেলোৱা হৈছিলে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ছোৱাত সেই বোমাটো আছিলে 15 কিলোটনৰ আৰু যিটো নাগাছাকিত পেলোৱা হৈছিলে এটমিক বোম সেয়া আছিলে 25 বা 25 কিলোটনৰ আৰু যি B-61-13ৰ কথা কোৱা হৈছে ই ইয়াতকৈ 24 গুণ বেছি ডাঙৰ তেনেহ'লে আপুনি তুলনা এটা হয়তো ইয়াৰ নিশ্চয় পাই গৈছে যে ইয়াৰ শক্তি কিমান বাঢ়িব ইয়াৰ শক্তি কিমান অধিক হ'ব অৱশ্যে এইধৰণেও প্ৰকাশ কৰা হৈছে বা বিভিন্নজন বিশেষজ্ঞ এইধৰণে মন্তব্য কৰিছে যে খুব প্ৰথম অৱস্থাত বৰ বৃহৎ সংখ্যক এই বোমা তৈয়াৰ কৰা নহয় এটা সীমিত সংখ্যক এয়া ষ্টকপাইল এটা যুগুত কৰা হ'ব সঠিক খৰচ কিমান হ'ব সেয়া এই মুহূৰ্তলৈকে কোৱা হোৱা নাই কিন্তু এটা কথা খাটাং যে $কেইবা মিলিয়ন বিলিয়ন হয়তো ইয়াৰ নামত আমেৰিকাই খৰচ কৰিবলৈ সাজু আছে এতিয়া মাথো আনুষ্ঠানিক অনুমোদনৰ বাবে অপেক্ষা কিন্তু বহুতৰে এনেকুৱা ধৰণৰ মনত প্ৰশ্ন আহিব পাৰে যে আমেৰিকাই এই বোমাবিধ কেৱল নিজৰ সুৰক্ষাৰ বাবেই ব্যৱহাৰ কৰিব নে কাৰোবাক সেয়া দিয়াও হ'ব আচলতে অন্তত এইখিনি সময়লৈকে এই B-61-13ৰ যি কথা কোৱা হৈছে সেয়া এইধৰণে জনোৱা হৈছে যে ই কেৱল আমেৰিকাৰ বাবেহে ইয়াক ৰখা হ'ব বা কেৱল দেশখনৰ বাবেহে আমেৰিকাৰ বাবেহে ইয়াক তৈয়াৰ কৰা হ'ব আৰু ইয়াক কোনো আন আমেৰিকাৰ সহযোগী দেশক ইয়াক বিক্ৰী কৰা নহয় বুলি অন্তত এতিয়ালৈকে প্ৰকাশিত হৈছে সময় দেখা যাব কিন্তু এটা কথা স্পষ্ট যে যি সময়ত এই দুখন যুদ্ধ বা সংঘাত চলি আছে এখন ইতিমধ্যে কৈছোঁ যে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ এখন হামাছৰ আক্ৰমণৰ পিছতে ইজৰাইলে হামাছক শেষ কৰিবলৈ উঠি পৰি লগা সেই এখন গাজা সীমান্তৰ বা গাজা ষ্ট্ৰীপৰ সেই এখন সংঘাতৰ মাজতে সময়ে সময়ে তৃতীয় বিশ্বযুদ্ধ এই ধৰণৰ কথাবোৰো আচলতে চৰ্চা হৈ থাকে তাৰ মাজতে আমেৰিকাই নিজৰ শক্তি বৃদ্ধি কৰিবলৈ বিচাৰিছে আৰু ইয়ে গোটেই বিশ্ববাসীৰ মাজত নতুন কিছু চৰ্চা লাভ কৰিছে